এটা বয়সত আমাৰ সকলোৰে গাঁঠিৰ বিষ, হাড়ৰ বিষ আদিয়ে যিকোনো সময়তে দেখা দিয়া আৰম্ভ কৰে। অস্টিঅ'পৰোছিছ এনে এটা সমস্যা য'ত আমাৰ হাড়বোৰ কমজোৰ আৰু থুনুকা হয়, যাৰ ফলত হাড় ক্ষয় যোৱাৰ পৰিণাম ভোগ কৰিবলগীয়া হয়। সেয়েহে এনে সমস্যাত কি খাব লাগে জানো আহকচোন। গাখীৰ, দৈ, চীজ আৰু অন্যান্য দুগ্ধজাত সামগ্ৰীত প্ৰচুৰ পৰিমাণে কেলছিয়াম পোৱা যায়, যিয়ে হাড় মজবুত কৰাত যথেষ্ট সহায় কৰে। ষ্ট্ৰবেৰীত প্ৰচুৰ পৰিমাণে এণ্টি অক্সিডেণ্ট থাকে, যিয়ে ফ্ৰী ৰেডিকেলৰ সৈতে যুদ্ধ কৰি হাড় ক্ষয় যোৱাৰ পৰা ৰক্ষা কৰে। ইয়াৰ উপৰি ইয়াত প্ৰচুৰ পৰিমাণে কেলছিয়াম, মেংগানিজ, পটেছিয়াম, ভিটামিন কে আৰু ভিটামিন চি পোৱা যায়, যিয়ে নতুন হাড় গঠন হোৱাত সহায় কৰে। বাদামত থকা কেলছিয়াম, মেগনেছিয়াম আৰু খনিজ পদাৰ্থ হাড় মজবুত কৰাত যথেষ্ট উপকাৰী। হাড় মজবুত কৰাৰ বাবে ছাগলীৰ ঠেঙৰ চুপ এক উত্তম পথ্য। আনাৰস ভিটামিন এ আৰু কেলছিয়ামৰ ভাল উৎস, যি মজবুত হাড়ৰ বাবে অতিকৈ ভাল উপাদান। সেয়েহে হাড় মজবুত কৰি ৰাখিবলৈ আপোনাৰ খাদ্যৰ তালিকাত এনেবোৰ খাদ্য অন্তৰ্ভুক্ত কৰক। গুৱাহাটীৰ ৰূপনগৰৰ পৰা সাজিদ আহমেদৰ সহযোগত প্ৰণামী শৰ্মা, নিউজ হেলথ প্লাছ।